আজি আজাদী কা অমৃত উৎসৱৰ কাৰণে আজি 15 বছৰৰ পৰা 59 বয়সলৈকে 59 ইয়াৰ্ছলৈকে আজি আমাৰ ইয়াত মডেল হস্পিটেলত আমি শুভাৰম্ভ কৰিছোঁ। মাননীয় ডিচি ছাৰ মহোদয়ে আমাৰ ইয়াত শুভ উন্মোচন কৰি গ'ল। ইতিমধ্যে আমাৰ ইয়াত এইটো আমাৰ ছেপ্টেম্বৰ মাহলৈকে চলি থাকিব আৰু আজি আমাৰ ইতিমধ্যে 150 ড'জ ইতিমধ্যে শেষ হৈ গৈছে আৰু দিনটো চলি থাকিব। তাৰপৰা আমাৰ ইয়াত সামৰি লোৱা হৈছে যিখিনি মানুহে 18 বছৰৰ পৰা 59 ইয়াৰ্ছলৈকে লোৱা নাছিলে সেইখিনি মানুহক আমাৰ ইতিমধ্যে সামৰি ল'বলৈ আমি যত্ন কৰিছোঁ এই আঁচনিখনৰ যোগেদি। আৰু ইয়াত আমাৰ অঞ্চলৰ যিখিনি দোকান আছে, হোটেল আছে, অফিচ আছে, সেইখিনিক আমি প্ৰায় সংখ্যক দিয়া হৈছে। আমি বেংকসমূহত দিয়া হ'ল আৰু ডাকঘৰত দিয়া হ'ল আৰু ছেচন ন্যায়াধীশত ইয়াত দিয়া হ'ল, ডি চি অফিচত দিয়া হ'ল, বাৰত দিয়া হ'ল। ইতিমধ্যে সেইখিনি আমাৰ সামৰি লোৱা হৈছে যদিও আৰু যিখিনি থাকি গৈছে সেইখিনি ফ্ৰণ্টলাইন ৱৰ্কাৰ হিচাপে আমি আজি সেইখিনিক আমি সামৰি ল'বৰ কাৰণে এই আঁচনিটোৰ যোগেদি আমি যত্ন লৈছোঁ। নহয়, আমি ক'ভিডৰ আমাৰ হটস্পটবোৰ আমি অলৰেডি আইডেণ্টিফাই কৰিছোঁ আৰু এই হটস্পটবিলাকত ফগিং কৰা আদি কৰি মস্কিটো নেটছ যে মানে মেডিকেশ্যন দি ইম্প্ৰেগনেট কৰা সেইখিনি কাম একদম এক্টিভিটি ভালকৈ চলি আছে। আমি মাইকিং কৰাই মেলি মানুহৰ অলপ সজাগতাটো কৰাব চেষ্টা কৰিছোঁ যে নিজৰ পৰিৱেশটো অলপ মানে ভালকৈ ৰাখোঁ, যিটো মহৰ বা বৃদ্ধি হোৱা মানে নোহোৱাকৈ মানে পৰিৱেশটো নিজৰ ৰাখক আৰু অলপ ৰাতিপুৱা বা তেনেকুৱা সময়ত ফুল শ্লিভছ কাপোৰ পিন্ধিহে বাহিৰত ওলাওক বুলি। চ' এইখিনি যথেষ্ট আমাৰ ফালে মানে এক্টিভিটিছবোৰ আমি চেষ্টা কৰি আছোঁ। বাট এই এনেকুৱা সংক্ৰমণৰ মানে ৰখাবৰ কাৰণে অকল এইবিলাক এক্টিভিটি কৰিলেহে মানে হ'ব বুলি মই নভাবোঁ। ইয়াতে চিভিল ছ'চাইটিৰ পৰা আদি কৰি চবৰ নিজৰ নিজৰ ৰেছপনচিবিলিটি আমি ল'ব লাগিব, এৱেৰনেছটো মানুহৰ মাজত আনাব লাগিব। আমাৰ শিৱসাগৰ চিভিল হস্পিটেল জে ইৰ কাৰণে এটা ডেজিগনেটেড হস্পিটেল বুলি অসমত 10খন হস্পিটেল ডেজিগনেট কৰি দিছে সদ্যহতে। আমাৰ চিভিল হস্পিটেল তাৰ ভিতৰত এটা ডেজিগনেটেড জে ই মানে ট্ৰিটমেণ্ট কৰা হস্পিটেল। আৰু আপোনাৰ যোগেদি মই সকলোকে সেইটো অনুৰোধ কৰিব খুজিছোঁ যে এইটো সময়ত যদি জ্বৰ উঠিছে বা তেনেকুৱা গা বেয়া হৈছে আমি নৰ্মেল জ্বৰৰ নিচিনা ট্ৰিট কৰিব নালাগে। সেইটো ভাবিব নালাগে যে জ্বৰ উঠিছে দুই একদিনত ভাল হৈ যাব বুলি। আমি ইমিডিয়েটলি নিজক মানে নিয়েৰেষ্ট হেল্থ চেণ্টাৰত লৈ গৈ ভালকৈ টেষ্ট কৰাব লাগিব, বিকজ ক'ভিডো হৈ আছে আৰু জে ইউ চলি আছে। চ' দুটাই আমি মানে নেগলেক্ট কৰিব নোৱাৰোঁ সত্যতে। চ' বা সকলোকে অনুৰোধ কৰিছোঁ যে গভৰ্ণমেণ্ট ফেচিলিটিবিলাকৰ বা সুবিধাটো সকলোৱে লয় আৰু ফিভাৰ কেছবিলাক মানে অলপ গুৰুত্বপূৰ্ণ হিচাপত লয়। থেংক ইউ। ফ্ৰণ্টলাইন ৱৰ্কাৰ্ছসকলে ফ্ৰীকে পাইছিলে প্ৰিকশ্যন ড'জ, বাট 18-59 এজ গ্ৰুপত। বাট আদাৰ দেন ফ্ৰণ্টলাইন ৱৰ্কাৰ্ছে প্ৰাইভেট ইনষ্টিটিউশ্যনত মানুহে নিজে কিনি লগাব মানে লগাব মানে তেনেকুৱা চিটুৱেশ্যন মানে এটা এৰেঞ্জমেণ্টো আছিলে।